অৱশেষত ৰাতুল গোস্বামী ছাৰৰ নেতৃত্বত সমগ্ৰ অসমত প্ৰধান শিক্ষকৰ পদ সৃষ্টিৰ বাবে যি ধাৰাবাহিকভাৱে আন্দোলন আৰু গণতান্ত্ৰিক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছিল, এয়া সফল দিশত। ছাৰ-বাইদেউসকল, আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে অসম চৰকাৰ প্ৰধান শিক্ষকৰ পদ সৃষ্টি কৰিবলৈ বাধ্য কেনেকৈ হ'ল সেই বিষয়ে আপোনালোকে ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব। তো বলক দেৰি নকৰি ভিডিঅ'টোলৈ আগবাঢ়ো। মুখ্যমন্ত্ৰীৰ অধ্যক্ষতাত ৰাজ্যিক কেবিনেটৰ এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত। 150 শিক্ষাৰ্থী থকা LP স্কুলৰ জ্যেষ্ঠ শিক্ষকজনেই হ'ব প্ৰধান শিক্ষক। বিশেষকৈ লাভ কৰিব প্ৰধান শিক্ষকৰ দৰমহা। 100ৰ পৰা 149 শিক্ষাৰ্থী থকা LP স্কুলত প্ৰধান শিক্ষক হিচাপে কাম কৰি থকা শিক্ষকগৰাকীয়ে নাপায় প্ৰধান শিক্ষকৰ স্কেল। অতিৰিক্তভাৱে পাব মাত্ৰ 500 টকা। তাৰমানে ছাৰ-বাইদেউসকল, যিসকল স্কুলৰ এনৰলমেণ্ট LP স্কুলৰ 150 মান আছে, তেওঁলোকেহে প্ৰধান শিক্ষকৰ পদ সৃষ্টি লাভ কৰিব। অৰ্থাৎ যোনে আৰু চিনিয়ৰ বেচিছ আছে তেওঁহে এই পদটো লাভ কৰিব। লগতে 149 বা তাৰ তলৰ যদি ষ্টুডেণ্ট থাকে তেনেহ'লে প্ৰধান শিক্ষকৰ পদটো সৃষ্টি কৰা নহ'ব। কিন্তু সেই স্কুলৰ প্ৰধান শিক্ষক হিচাপে থকা মানে দায়িত্বৰূপে যোনে থাকিব, কৰ্তব্য পালন কৰিব, তেওঁ 500 টকা এক্সট্ৰা এটা এলাউন্স পাব। আৰু লগতে মাধ্যমিক স্নাতকোত্তৰ শিক্ষকৰ বাবে নহ'ব কোনো টেট, আৰু পোনপটীয়াকৈ হ'ব নিয়োগ পৰীক্ষা। আৰু চৰকাৰী কৰ্মচাৰীৰ বাহন ক্ৰয়ৰ সুবিধাতে এইবাৰ আপোন ঘৰৰ সুবিধা। ৰাজ্যৰ প্ৰাথমিক বিদ্যালয়সমূহত প্ৰধান শিক্ষকৰ পদ সৃষ্টিৰ সিদ্ধান্ত লৈছে অসম চৰকাৰে। দিছপুৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত অনুষ্ঠিত কেবিনেট বৈঠকে এক গুৰুত্বপূৰ্ণ সিদ্ধান্তৰ কথা সংবাদমেলত ঘোষণা কৰি শিক্ষামন্ত্ৰী ডক্টৰ ৰমেশ পেগুৱে কয়। ডক্টৰ ৰমেশ পেগুৱে জনোৱা মতে 150 গৰাকী বা তাতকৈ বেছি শিক্ষাৰ্থী থকা আৰু ৰাজ্যৰ প্ৰাথমিক বিদ্যালয়খনৰ জ্যেষ্ঠ শিক্ষকজনেই হ'ব প্ৰধান শিক্ষক। এতিয়াৰ পৰা তেওঁ প্ৰধান শিক্ষকৰ স্কুলত দৰমহা লাভ কৰিব। আনহাতে 100 বা 149 জন শিক্ষাৰ্থী থকা বিদ্যালয়ত যিসকলে প্ৰধান শিক্ষকৰ দায়িত্বত আছে, তেওঁলোকে প্ৰধান শিক্ষকৰ হাৰত দৰমহা নাপাব যদিও তেওঁলোকে বৰ্তমান পাই থকা 300 টকা মাননিৰ পৰিৱৰ্তে 500 টকালৈ লাভ কৰিব। তদুপৰি এই দুই শ্ৰেণীৰ প্ৰধান শিক্ষকৰ নিজৰ বিদ্যালয়ৰ উপৰি ওচৰৰ বিদ্যালয়ৰ শিক্ষকৰ দৰমহাৰ বিল প্ৰস্তুত কৰাৰ বাবে DDOৰ ক্ষমতা দিয়াটো সিদ্ধান্ত লয় কেবিনেটে। ৰাজ্যৰ 7খন অভিযান্ত্ৰিক মহাবিদ্যালয় আৰু 26খন পলিটেকনিক পৰিচালনা সমিতি নাছিল বুলি উল্লেখ কৰি তেওঁ কয় যে এতিয়াৰ পৰা অন্য মহাবিদ্যালয়সমূহৰ দ্বাৰা ৰাজ্যত অভিযান্ত্ৰিক মহাবিদ্যালয় আৰু পলিটেকনিক 11জনীয়া একোখন পৰিচালনা সমিতি গঠন কৰাৰ বাবে কেবিনেটে সিদ্ধান্ত লৈছে। আৰু এই পৰিচালনা সমিতিত ইঞ্জিনিয়াৰিং ডিগ্ৰী থকা খ্যাতনামা ব্যক্তিৰ সভাপতি আৰু অধ্যক্ষ সদস্য হিচাপে লাভ কৰা হ'ব। এনেকৈ ছাৰ-বাইদেউসকলে দেখা গৈছে যে প্ৰধান শিক্ষকৰ পদ অতি শীঘ্ৰেই সৃষ্টি কৰা হ'ব।